Hello guys, apnalokole aji eta loi anisu alu chat recipe. Akha koru apnaloke recipe tu sai bhal pabo aru ghor nije banabale chesta koribo. Jehetu prottek samoyote ami bahiyat khabole subidha na pao ba jabon. He karone ami ketiaba ghorot banai khabolo mon jay, ama mon jay. Aru hei teolokor karone ji hokolor mon jay abeli samoyote enedore khabole. Teolokor babe moi etu loi anisu. Akha koru apnaloke sai bhal pabo aru kenege banalo eta sao boloksun. প্রথমতে মই বুটখিনি বয়ল কৰি লৈছিলোঁ নিমখ অকণমান দি পেলাই আৰু লগতে আলুখিনিও বয়ল কৰি লৈছিলোঁ আৰু এতিয়া মই আলুখিনি পিটিকা কৰি ললোঁ আৰু ইয়া মোৰ ফুস্কা দুটা আছিল পেকেটৰ ফুস্কা সেই ফুস্কাটা মই ভাঙি দিম তাত সেই কাৰণে মই ফুস্কাটা ভাজি ললোঁ আৰু ইয়া বাদাম ভাল লৈছোঁ বাদাম ভাজি লৈছোঁ আৰু লগতে ইয়া বিলাহি এফাল মই কম পৰিমাণে লৈছোঁ কাৰণ আমাৰ ঘৰত খোৱা মানুহ ইমান নাছিলে মই আছোঁ আৰু আৰু এটা মই পিয়াজ কাটি লৈছিল হেতু আপোনাক দেখাবলে নহলে আৰু লগতে এটা যদি আপোনালকে বিচাৰে তেতিয়া আপোনালকে অকমান আদা লব পাৰে মই আদাটো বেয়া পাও হেকানে মই আদা নিদিলু একেবাৰে আপোনালকে যদি বিচাৰে তেতিয়া দি লব পাৰে এতিয়া মই ইয়া দিছো পিটিকা কৰি থোৱা আলুখিনি আপোনালকে পিটিকা নকৰিও হাতেৰে পিটিকা নকৰি সমস্যাও কৰিব পাৰে কিন্তু হাতেৰে কৰিলে বেছি ভাল সুবিধা হয় নিজৰ কাৰণে আৰু মই ইয়া দি দিছো ইয়া আৰু আকৌ বিলাহীখিনি দি দিছো এটা এটাকে সকলোবোৰ বস্তু মই ইয়াত দি দিম যিখিনি লৈছিলোঁ ভিডিঅটো চাই আছে যদি লাইক কমেন্ট আৰু শ্বেয়াৰ আৰু লগতে ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব শেষলৈকে চাই থাকিব আৰু এতিয়া কাটি থোৱা পিঁয়াজখিনি দি দিছো ইয়াত আৰু ইয়াত মই জলকীয়া কুটি দিছো মই জলকীয়া দুটা আনিছিলোঁ দিম বুলি কিন্তু জলকীয়া মই বেছি নাখাওঁ আৰু জলকীয়া এইটো এটা জলকীয়া দিওঁতে গোন্ধ যিমান পালোঁ সেইকাৰণে মই ইটো জলকীয়া নিদিলোঁ আপোনালোকে যদি জলকীয়া বেছি খাই তেতিয়া যিমান মন যায় দিব পাৰে আৰু মই এতিয়া এই ফুচকাটো দি দিছোঁ ভাঙি দিছোঁ ইয়াত এতিয়া দিছোঁ সোৱাদ অনুসৰি নিমখ আৰু এতিয়া মই জোখ অনুসৰি চাট মচলা অলপ দিছোঁ আৰু লগতে দিছোঁ ৰেড চিলি আৰু এতিয়া দিছোঁ ধনিয়া পাউডাৰ আৰু ইয়াত দিছোঁ মই এতিয়া আলু ভুজিয়া অলপ আৰু মই ইয়াত দিছোঁ এতিয়া স্নেক চচ আৰু এতিয়া গোটেইখিনি মিক্স কৰি ল'ম এতিয়া মই বাটিটোত লৈ লৈছোঁ খাবলৈ খাই পেলাই আপোনালোকক জনাম কেনেকুৱা হৈছে তেতিয়ালৈকে ভিডিঅ'টো চাই থাকিব খাবলৈ বহুত বহুত বেছি ধুনীয়া হৈছিলে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব যদি মই মিছা কৈছোঁ তেনেহ'লে একদম মোক কমেণ্টত আহি ক'ব বহুত বেছি একদম দোকানৰ নিচিনা হৈছিলে একদম আপোনালোকে এবাৰ খাই চাব যদি মই মিছা কৈছোঁ তেনেহ'লে আজি মই ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি আপোনালোকক এনেকুৱা কিছুমান ভিডিঅ' লাগে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু কেনেকুৱা ভিডিঅ' লাগে কমেণ্টত এবাৰ জনাবলৈও নাপাহৰিব